আপোনালোকে নিশ্চয় দেখিছে DSLR এটা কিমান ধুনিয়াকৈ ফটো তুলিব পাৰি DSLR সকলোবোৰ ম্যানুয়ালি অৰ্থাৎ কাস্টমাইজেশন কৰিব পাৰি যাৰ ফলত ইমান ধুনিয়া ফটো তুলিব পাৰি আপুনি জানেনে আপোনাৰ মোবাইল ফোনটো এনেকুৱা ধৰণে ফটো তুলিব পাৰে অৰ্থাৎ DSLR যেনেকুৱাকে প্ৰফেশনাল ফটো তোলা যায় তেনেকৈ আপোনাৰ মোবাইলটো তেনেকুৱা ধৰণৰ ফটো আপোনালোকে তুলিব পাৰে তাৰ বাবে আপোনালোকৰ মোবাইলটো দুটা কেমেৰা থকাই হোক নাইবা এটা কেমেৰাই কোনো ধৰণৰ কথা নাই আপোনাৰ মোবাইল ফোনটো পুৰণা হলেও হ'ব নাইবা আপোনাৰ ফোনটো নতুন হলেও আপোনাৰ মোবাইলত DSLR দৰে যেনেকুৱা এটা প্ৰফেশনাল ফটো তুলে তেনেকৈ আপোনালোকে তুলিব পাৰিব এই ভিডিওটোত আপোনালোকক মই তাকেই জনাম তাৰ আগতে আপুনি যদি ডিজিটেল সহায়ৰ কন্টেষ্টত ভাগ ল'ব বিচাৰিছে তেনেহলে ইয়াতে যেটো আই বাটন আছে আই বাটনটো ক্লিক কৰি দিয়ক আৰু আমাৰ যেটো ডিজিটেল সহায়ৰ কন্টেষ্টৰ যেটো ভিডিও এবাৰ চাই লওক আহক তেন্তে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো আপোনালোকৰ মোবাইলত যেটো কেমেৰা অলৰেডি ইনষ্টল হৈ আছে সেই কেমেৰাটোত আপোনালোকে কেতিয়াও কাস্টমাইজেশন কৰিব নোৱাৰে অৰ্থাৎ যেটো প্ৰি ইনষ্টল হৈ আছে অৰ্থাৎ আপোনাৰ যদি এটা স্যামসাঙৰ মোবাইল আছে নাইবা যদি আপোনাৰ Oppo Vivoৰ যদি কিবা মোবাইল আছে তেনেহলে আপোনালোকে দেখা পাব যে সেম মেগাপিক্সেল হলেও দুইটা মোবাইলৰে কোৱালিটিটো অলপ বেলেগ হয় আসলতে এইটো যেটো সফটওয়্যাৰ থাকে আপোনাৰ মোবাইলত সেই সফটওয়্যাৰটোৰ ওপৰত নিৰ্ভৰ কৰে গতিকে আজি মই আপোনালোকক এটা সফটওয়্যাৰৰ কথা ক'বলৈ গৈ আছো সেই সফটওয়্যাৰটো যদি আপুনি ইনষ্টল কৰে আৰু ইনষ্টল কৰি যদি আপুনি সেটিং কৰে তেনেহলে আপুনি DSLR যেটো প্ৰফেশনাল লুকস আছে অৰ্থাৎ DSLR দৰে যেটো প্ৰফেশনাল ফটো আপোনালোকে তুলিব পাৰিব গতিকে ভিডিওটো সম্পূৰ্ণ কৰাৰ আগত মই আপোনালোকক আজিৰ যেটো কোৱেশ্চন অৰ্থাৎ কন্টেষ্টৰ যেটো কোৱেশ্চন সুধি ল'ব বিচাৰিছো আজিৰ প্ৰথম কোৱেশ্চনটো হৈছে DSLR ফুল ফৰ্ম কি আপুনি যদি এই কোৱেশ্চনটোৰ যদি এনসাৰটো জানে বা নাজানে কোনো কথা নাই আপুনি যদি জানে তেনেহলে কমেন্ট কৰিব আৰু নাজানে তথাপিও আপুনি এটা কমেন্ট কৰি দিব তেতিয়া আপুনি অটোমেটিক্যালি এই কন্টেষ্টত এন্ট্ৰি হৈ যাব গতিকে আপুনি কেৱল মাত্ৰ কমেন্ট কৰিলে আপুনি কন্টেষ্টত এন্ট্ৰি হৈ যাব আপোনাৰ কমেন্টটো ভুল হলেও কোনো কথা নাই এই যেটো এপ্লিকেশনটোৰ কথা মই আপোনালোকক ক'বলৈ গৈ আছো সেই এপ্লিকেশনটোৰ নাম হৈছে বেকন কেমেৰা আপোনাৰ মোবাইলত যেটো প্লে ষ্টৰ আছে সেই প্লে ষ্টৰলৈ যাব আৰু প্লে ষ্টৰলৈ গৈ আপোনালোকে সাৰ্চ কৰিব বেকন কেমেৰা বুলি আপোনালোকক মই দেখাই আছো ইয়াতে কেনেকৈ আপোনালোকে সাৰ্চ কৰিব লাগিব আৰু সেইদৰে আপোনালোকে আপোনালোকৰ মোবাইলত যেটো প্লে ষ্টৰ আছে সেই তাতো আপোনালোকে প্লে ষ্টৰ সাৰ্চ কৰি মোবাইল এপ্লিকেশনটো ইনষ্টল কৰি ল'ব ইনষ্টল হোৱাৰ পিছত আপোনালোকে যেতিয়া সেই এপ্লিকেশনটো অন কৰিব অন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণে দেখা পাব আৰু তাত আপোনালোকে যেতিয়া আপোনালোকে যিকোনো এখন ফটো তুলিম বুলি ভাবিব তেতিয়া আপোনালোকে এই যেটো বেকন কেমেৰা আছে সেই বেকন কেমেৰাটো দি আপোনালোকে ফটো তুলিব লাগিব আপোনালোকৰ মোবাইলত যেটো কেমেৰা ইনষ্টল হৈ আছে অৰ্থাৎ আগৰ পৰা যেটো কেমেৰা বুলি এটা এপ্লিকেশন ইনষ্টল হৈ আছে সেই এপ্লিকেশনটো দি আপোনালোকে ফটো তুলিব নালাগে এতিয়াৰ পৰা আপোনালোকে এই যেটো বেকন কেমেৰা এপ্লিকেশন আপোনালোকক মই দিছো অৰ্থাৎ প্লে ষ্টৰৰ পৰা আপোনালোকে ডাউনলোড কৰিব সেই কেমেৰা এপ্লিকেশনটো দি আপোনালোকে ফটো তুলিব লাগিব ইয়াত আপোনালোকে বহুত এনেকুৱা সেটিং কৰিব পাৰিব অৰ্থাৎ আপোনালোকে এক্সপোজাৰ যদি আপোনালোকে মিলাম বুলি ভাবে অৰ্থাৎ এক্সপোজাৰ হৈছে আপোনাৰ যিখন ফটো আপুনি তুলিবলৈ গৈ আছে যদি আপুনি সেই ফটোখন যদি এন্ধাৰ হৈ আছে তেনেহলে আপোনালোকে অলপ পোহৰটো আপ ডাউন কৰিব পাৰিব DSLR আটাইতকৈ ভাল লগা বস্তুটোৱে হৈছে ফোকাস আপোনালোকে যেতিয়া ফটো এখন তুলিব ফটো এখন তোলাৰ লগে লগে যেটো বেকগ্ৰাউণ্ড থাকিব সেই বেকগ্ৰাউণ্ডটো যেতিয়া ব্লাৰ হৈ যাব আৰু ব্লাৰ হৈ আপুনি যেতিয়া সেই অবজেক্টটো কেৱল আপুনিহে দেখি থাকিব সেই ফটোখন দেখিবলৈ সঁচাকৈ বহুত ধুনিয়া হৈ যায় গতিকে আপুনি এই সকলোবোৰ ইয়াতে কমপ্লিটলি কাস্টমাইজেশন কৰিব পাৰিব আপোনালোকে দেখিছে মই কেনেকৈ ধুনিয়াকৈ ম্যানুয়ালি কাস্টমাইজ কৰিব পাৰে ইয়াৰ উপৰিও আপোনালোকে এই যেটো বেকন কেমেৰা এপ্লিকেশন আছে এই কেমেৰাটোৰ যোগেদি আপোনালোকে GIF অৰ্থাৎ লৰি থকা এখন ফটো আপোনালোকে তুলিব পাৰিব তাৰ উপৰিও আপোনালোকে জানে পেনোৰামা শট বাকিবোৰ নৰমাল এপ্লিকেশনটো থাকে তথাপিও আপোনালোকে এই যেটো বেকন কেমেৰা এপ্লিকেশনটো এবাৰ ব্যৱহাৰ কৰাৰ পিছত মই ভাবিও যে আপুনি এই এপ্লিকেশনটো নিশ্চয় ভাল পাব ভিডিওটো যদি ভাল লাগিলে তেনেহলে এটা লাইক কৰিব আৰু আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ এই ভিডিওটো শেয়াৰ কৰি দিব যাতে তেওঁলোকেও গম পায় এই যেটো বেকন কেমেৰা এপ্লিকেশন এই এপ্লিকেশনটোৰ যোগেদি কেনেকৈ ধুনিয়া ফটো তুলিব পাৰি আজিলৈ এটা বেলেগ ভিডিওত লগ পাম ধন্যবাদ জয় অসম